প্ৰিয় বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মোৰ নমস্কাৰ গ্ৰহণ কৰিব। আজি আপোনালোকৰ ওচৰলৈ আকৌ আহিছোঁ এটা সৰু ৰেচিপি লৈ পেলাই। এই ৰেচিপিটোৰ নাম হ'ল মেংগো চীজ কেক। আপুনি ভিডিঅ'ত দেখিছে 3টা লেয়াৰৰ, একেবাৰে তলৰটো বিস্কুট, মাজৰটো পনীৰ আৰু ক্ৰীম, আৰু ওপৰত আপোনাৰ আমৰ পেষ্ট। খুব সুন্দৰকৈ আৰু গৰমত খুব ভাল, কাৰণ ফ্ৰিজত থৈ পেলাই আপুনি বনাব পাৰি। এয়া দেখিছে মোৰ হোৱাৰ পিছত মই আপোনাক চামুচত লৈ দেখাইছোঁ। খুব সুন্দৰ হৈছে আৰু গৰম দিনৰ কাৰণে আচলতে সহজ। এয়া মই প্ৰথমতে ইনগ্ৰিডিয়েণ্টখিনি দেখুৱাই দিওঁ। প্ৰথমতে মই এটা গ্ৰাইণ্ডাৰত লৈছোঁ নিউট্ৰিচইজ ডাইজেষ্টিভ হাই ফাইবাৰ বিস্কুট। আপুনি মেৰিগ'ল্ড বিস্কুট দিও বনাব পাৰে আৰু অন্য বিস্কুটেৰেও বনাব পাৰে। গতিকে মই যিহেতু ইয়াত চুগাৰটো কম আছে, এতিয়া গ্ৰাইণ্ডাৰত মই লৈ লৈছোঁ। মানে মই চুগাৰ কোনো এক্সট্ৰা চুগাৰ নিদিওঁ। যিসকলে চেনি নাখায় সেইসকলেও খাব পাৰিব, আৰু যিসকলে চেনি বেছি খায়, মিঠা বেছি খায়, অলপ চেনি দি ল'ব পাৰে। এতিয়া এইখিনি বিস্কুটখিনি মই গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া এটা বাউলত লৈ লৈছোঁ। লৈ পেলাই ইয়াত অলপ বাটাৰ মিক্স কৰি দিছোঁ। আপুনি অলিভ অইলো মিক্স কৰিব পাৰে বা আপুনি ৰিফাইন তেলো মিক্স কৰিব পাৰে, যিসকলে বাটাৰ নাখায়। মই অলপ বাটাৰ 3-4 চামুচমান দি লৈছোঁ। লৈ পেলাই অলপ মানে বিস্কুটখিনি আপোনাৰ মিলাই ল'লোঁ। লৈ পেলাই এতিয়া এই বাউলটোত, এইটো আচলতে এয়াৰটাইট বাউল, তাতে লৈ পেলাই এতিয়া গোটেইখিনি বিস্কুট বিস্কুটৰ এটা লেয়াৰ কৰিছোঁ। একেবাৰে তলৰ লেয়াৰটো হ'ল বিস্কুটৰ লেয়াৰ, তাত অকণমান বাটাৰ মিক্স কৰি পেলাই এয়া সুন্দৰকৈ এটা লেয়াৰ বনাই দিলোঁ। ইয়াত আৰু অন্য একো নালাগে। এতিয়া ইয়াৰ ওপৰত মই এয়া ফ্ৰেছ আপোনাৰ পনীৰ লৈছোঁ। আপুনি যিকোনো পনীৰ ল'ব পাৰে। মই কামাখ্যা পনীৰটো আছিল কাৰণে তাৰে অলপ লৈ ল'লোঁ। লৈ পেলাই এতিয়া ইয়াত পানী বা অন্য একো নিদিওঁ। ইয়াত দিম মই, আপুনি নিজৰ জোখত পনীৰ ল'ব। মই মোৰ নিজৰ জোখত 250 গ্ৰামৰ আধা লৈছোঁ। এতিয়া ইয়াত আমুলৰ ফ্ৰেছ ক্ৰীম দি দিছোঁ। আপুনি যিকোনো ক্ৰীম ল'ব পাৰে। আপোনাৰ আন্দাজমতে ল'ব, যাতে পনীৰখিনিক ভালকৈ আপুনি গ্ৰাইণ্ড কৰিব পাৰে। আৰু ইয়াত পানী বা গাখীৰ অন্য একো দিয়া নহয়, গতিকে ক্ৰীমখিনিৰে মই ভালকৈ গ্ৰাইণ্ড কৰি ল'ম। এতিয়া ইয়াতে অলপ পকা আম 2টা আম মই কাটি লৈছিলোঁ, তাৰে আধাখিনি ইয়াত দি লৈছোঁ। আৰু আধাখিনি মই পিছত আকৌ পিউৰি বনাই পেলাই তাৰ ওপৰত দিম। কেকটো যিটো আছে তাৰ ওপৰত দিম। এই ছেকেণ্ড লেয়াৰটোৰ কাৰণে এইটো প্ৰিপেৰেশ্যন কৰিছোঁ। এতিয়া গোটেইখিনি মই গ্ৰাইণ্ড কৰি ল'লোঁ। ক্ৰীম, আম আৰু আপোনাৰ পনীৰ, এই গোটেইখিনি মই 3টা বস্তু গ্ৰাইণ্ড কৰি লৈ এতিয়া সেই বিস্কুটৰ যিটো লেয়াৰ মই দিছিলোঁ তাৰ ওপৰত এই লেয়াৰটো ভালকৈ গ্ৰাইণ্ড কৰি পেলাই এতিয়া এইটো ছেকেণ্ড লেয়াৰ হ'ব। এই ছেকেণ্ড লেয়াৰটোত এই গোটেইখিনি মই ভালকৈ চামুচ এখনেৰে মই ওপৰত দি ল'লোঁ। এইটো ছেকেণ্ড লেয়াৰ হ'ল। এই ছেকেণ্ড লেয়াৰটোৰ পিছত এতিয়া আৰু এটা থাৰ্ড লেয়াৰ আহিব। এই লেয়াৰটোৰ কাৰণে মই যিখিনি আম ৰাখিছিলোঁ, সেই আমখিনি মই আকৌ পিউৰি বনাম। আমখিনি 2টা আম, মই এটা আমৰ পিউৰি বনাই দিলোঁ। এতিয়া ছেকেণ্ড আমটো অকল পিউৰি তাত একো দিয়া নাই। মই অকল আমখিনি আপোনাৰ গ্ৰাইণ্ড কৰি পেলাই এইখিনি তাৰ ওপৰত থাৰ্ড লেয়াৰ হ'ব। এইটো এই থাৰ্ড লেয়াৰত অকল আমৰ পিউৰিখিনি দি পেলাই ভালকৈ মিলাই ল'লোঁ। এতিয়া এইখিনি আপুনি বেক কৰিব নালাগে। এইখিনি খালী ফ্ৰিজত 3-4 ঘণ্টা সময়, ফ্ৰিজাৰতো নহয়, ফ্ৰিজত 3-4 ঘণ্টা সময় যেতিয়া ছেট হৈ যাব, তেতিয়া আপুনি উলিয়াই পেলাই ঠাণ্ডা, এতিয়া গৰমত আপুনি ঠাণ্ডাই খাব পাৰিব। খুব গৰমৰ কাৰণে খুবেই ভাল, যিহেতু অত্যন্ত গৰম পৰিছে। এয়া দেখিছে 3টা লেয়াৰ, প্ৰথম আমৰ, ছেকেণ্ডটো আপোনাৰ পনীৰ আৰু ক্ৰীমৰ, আৰু থাৰ্ডটো হ'ল বিস্কুটৰ। এতিয়া ভালকৈ ঢাকনখন মাৰি পেলাই এতিয়া মই ফ্ৰিজত, এয়া দেখিছে মই ফ্ৰিজাৰত থোৱা নাই, কিন্তু ফ্ৰিজত থৈছোঁ। ফ্ৰিজত 3 ঘণ্টা সময় মই ছেট হ'বলৈ দিলোঁ। 3 ঘণ্টা হৈ গ'ল। এতিয়া মই উলিয়াই আনিছোঁ।
উলিয়াই আনিলে এতিয়া সুন্দৰকৈ ইমান ধুনীয়া লাগিছে দেখিছে, দেখিবলৈও খুব ধুনীয়া হৈছে আৰু খুব ধুনীয়া চেণ্ট এটা আহিছে। এয়া 3টা লেয়াৰ দেখিছে, যেতিয়া ছেট হৈ গ'ল তেতিয়া 3টা লেয়াৰ খুব সুন্দৰকৈ আহিল। বন্ধুসকল আপোনালোকে এনেকৈ এবাৰ বনাই চাবচোন মেংগ' চীজ কেক। যিহেতু এতিয়া ইমান গৰম পৰিছে, ল'ৰা ছোৱালীবিলাকে আপোনাৰ আইচক্ৰীম কিনি কিনি খায়, কিন্তু আপুনি যদি এনেকৈ ঘৰতে বনাই দিয়ে তেতিয়া সিহঁতে আইচক্ৰীমৰ কথা পাহৰিয়ে যাব। গতিকে আপুনি বনোৱা কেকে খাব। গতিকে মই এতিয়া চবকে ছাৰ্ভ কৰি দিওঁ আৰু দেখিছে 3টা লেয়াৰ আহি গৈছে খুব সুন্দৰকৈ। এতিয়া গৰমৰ কাৰণে বহুতে প্ৰয়োজনীয়, এবাৰ বনাই চাব আৰু মোৰ চেনেল চিনু শৰ্মা ক্ৰিয়েশ্যনৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আজিলৈ আহিছোঁ, বাই বাই, থেংক ইউ।